নমস্কাৰ সকলোকে পিকাছ এডুকেশ্যন চেনেলে সকলোকে আকৌ এবাৰ পুনৰ স্বাগতম জনাইছোঁ আজি আমি এইটো ভিডিঅ'তে আলোচনা কৰিম অসম জাতীয় বিদ্যালয়ৰ ক্লাছ ছেভেনৰ পাঠ নং এঘাৰ সুখ এই সুখৰ আজি প্ৰশ্নটো গোটেইখিনি আজি আলোচনা কৰিম তেনেহ'লে ভিডিঅ'টো স্কিম নকৰা কৰি সকলোকে চাই থাকক এক নম্বৰ প্ৰশ্নটোৱেই কৈছে আমাক কবিতাটি মুখাস্ত লিখা আমাক কবিতাটো পঢ়ি শুনি আমাক মুখাস্ত লিখিব দিছে তাৰপিছত দুই নম্বৰ প্ৰশ্নটো কৈছে কবিগৰাকীৰ আন কবিতা সংগ্ৰহ কৰি পঢ়া আমাক এই কবিতাটি কবিতাটি হৈছে কবি হৈছে আনন্দ চন্দ্ৰ আগৰৱালা তাৰ বিষয়ে কেইখনমান কিতাপ সংগ্ৰহ কৰি বা ওলাই লৈ কবিতা সংগ্ৰহ কৰি আমাক পঢ়িব দিছে তাৰপিছত হৈছে আমাৰ তিনি নম্বৰত কৈছে উত্তৰ লিখা ক নম্বৰ প্ৰশ্নটো কৈছে সুখ বিচাৰোঁতে মানুহে সংসাৰত কি পায় ইয়াৰ ঋতুটো আমি এনেকৈ লিখিম যে সুখ বিচাৰোঁতে মানুহে সংসাৰত দুখৰ উপৰি দুখ পায় তাৰপিছত কৈছে খৰ নম্বৰটো আমাৰ কাৰ পাছে পাছে সুখ ফুৰে ইয়াৰ ঋতুটো আমি এনেকৈ লিখিম যে যিয়ে স্বাৰ্থ বলিদান দিব পাৰে তেওঁৰ পাছে পাছে সুখ ফুৰে তাৰপিছত গড় নম্বৰ প্ৰশ্নটো কৈছে আমাৰ সংসাৰখন কেনেকৈ সুখৰ ঠাই হৈ পৰে এই ঋতুটো আমি এনেকৈ লিখিম যে পৰৰ কাৰণে খাটিব পাৰিলে সংসাৰখন সুখ বা সুখৰ ঠাই হৈ পৰিব তাৰপিছত গ নম্বৰ প্ৰশ্নটো কৈছে আমাৰ সংসাৰত কেতিয়া দুখ নোহোৱা হয় ইয়াৰ ঋতুটো আমি এনেকৈ লিখিম যে পৰক আপন কৰিব পাৰিলে সংসাৰত দুখ নোহোৱা হয় তাৰপিছত ওম নম্বৰ প্ৰশ্নটো কৈছে যে কবিয়ে মানুহৰ সেৱা মানুহৰ পূজা কিয় কৰিবলৈ কৈছে ইয়াৰ ঋতুটো আমি এনেকৈ লিখিম বা এনেকৈ লিখিব লাগিব কিয়নো মানুহক সেৱা পূজা কৰিলে বিপদত ৰক্ষা পাব পাৰি সেয়ে কবিয়ে মানুহক সেৱা মানুহৰ পূজা কৰিবলৈ কৈছে তাৰপিছত কৈছে আমাৰ প্ৰথম ছয় নম্বৰ প্ৰশ্নটো কৈছে কবিৰ মতে কিহৰ পৰম সন্তোষ লাভ লভিব পাৰে ইয়াৰ ওপৰতো আমি এনেকৈ লিখিম কবিৰ মতে ত্যাগত পৰম সন্তষ লভিব পাৰে তাৰপিছত দ্বিতীয় ছয় নম্বৰ প্ৰশ্নটো কৈছে আমাৰ স্বাৰ্থৰ বাট আৰু নিস্বাৰ্থৰ বাট কবিয়ে কেনেকুৱা বুলি কৈছে এই ঋতুটো আমি লিখিম স্বাৰ্থৰ বাটত সুখৰ কাঁইট খজে প্ৰতি বিন্ধে ফুলে আৰু নিস্বাৰ্থৰ বাট সেন্দুৰীয়া আলি সুগন্ধীয়া কুসুম ফুলে এইখিনি লিখিলে হৈ যাব তাৰপিছত কৈছে আমাৰ চাৰি নম্বৰ প্ৰশ্নটো কৈছে যে কবি ৰাতিৰ মূল কথাখিনি তোমাৰ নিজৰ কথাৰে লিখা আমাক নিজৰ কথাৰে বা নিজৰ ভাষাৰে লিখিব দিছে এই ঋতুটো আমি লিখি লিখিম যে কবি আনন্দ চন্দ্ৰ আগৰৱালাই ৰচনা কৰা এই কবিতাটোৱে মানুহৰ আচৰণ অলপ হ'লেও সলনি কৰে মানুহে কেৱল সুখ আৰু শান্তি বিচাৰি সংসাৰত হাবাথুৰি খাই ফুৰে আৰু মানুহে দুখৰ উপৰি দুখে পায় আমাৰ হাতত সুখ হাততে আছে যদি আমি পৰৰ কাৰতে স্বাৰ্থ বলিদান দিব পৰা যায় তেতিয়াই সুখ আছে পৰৰ কাৰণে খাটিব পাৰিলে মানুহৰ সুখ হয় পৰক আপন কৰিব পাৰিলে সংসাৰত দুখ নাই পৰৰ কাৰণে কান্দিব জানিলে কান্দনতো সুখ পায় কবিয়ে কৈছে পৃথিৱীত আমাৰ সকলো আপন পৰম পিতাৰে আমি সকলো সন্তান আমি সকলোৱে মানুহৰ পূজা সেৱা কৰিব লাগে মই ভাৱ মনলৈ আনিব দিয়া নাই নহ'লে ৰক্ষা নাপাম সুখ দুখৰ পৰম কাৰণ মন্ত মন্ত্ৰ আমি একাগ্ৰ কৰিব লাগে ত্যাগত পৰম সন্তেষ লাভ কৰিব পাৰি স্বাৰ্থৰ বাটত কাঁইটে বিন্ধে নিস্বাৰ্থৰ বাটত সেন্দুৰীয়া সুগন্ধি কুসুম ফুলে আমি নিঃস্বাৰ্থ জীৱন ধাৰণ কৰিব লাগে আৰু তেতিয়াই সুখৰ নপৰে তাৰপিছত কৈছে আমাৰ পাঁচ নম্বৰটো পাঁচ নম্বৰ প্ৰশ্নটো কৈছে যে তুমি আজিলৈকে কৰা কামৰ ভিতৰত কি কি কৰি সন্তেষ লভিচা এইটো তুমি নিজে নিজে লিখি ল'বা যে তুমি কাক বা কোন কোন বা কাক কাক কা কাম কৰি বা আনৰ কাম কৰি কেনেকুৱা পাইছা বা কেনেকুৱা লাগে তাৰ বিষয়ে লিখি লিখিলে হ'ল তাৰপিছত ছয় নম্বৰ প্ৰশ্নটো কৈছে যে প্ৰসংগ সংগতি দৰ্শাই ব্যাখ্যা কৰা ক নম্বৰটো কৈছে যে পৰৰ অভাৱ পৰ দুখত হিয়া যদি পমি যায় তাৰপিছত পৰক আপন কৰিব পাৰিলে সংসাৰত দুখ নাই এই ঋতুটো আমি এনেকৈ লিখিম যে প্ৰসংগ উক্ত কবিতাভাঁকি আমাৰ পাঠ্যপুথি আপন পাঠৰ অন্তৰ্গত কবি আনন্দ চন্দ্ৰ আগৰৱালাৰ ৰচিদ সুখ নামৰ কবিতাটোৰ পৰা উৎকলন কৰা হৈছে সংগতি কবিয়ে আমাক ইয়াকে অৱগত কৰিছে যে আমি জীৱনত নিজৰ বাদে আনৰ অভাৱ দুখ কষ্টৰ কথা নাভাবোঁ যদি আমি আনক আপোন কৰিব পাৰোঁ তেন্তে আমাৰ সংসাৰত দুখ নাথাকিব তাৰপিছত লিখিম আমি মানুহৰ জীৱন সন্তেকীয়া আমি আনৰ কেতিয়াও অহিত চিন্তা কৰিব নালাগে সকলোকে সহায়ৰ হাত আগবঢ়াব লাগে আনৰ দুখত দুখী আনৰ সুখত সুখী হ'ব পাৰিলে মানুহে সংসাৰত সুখ পায় পৰৰ অভাৱ পৰৰ দুখত অন্তৰে যদি কান্দে পৰক আপন কৰিব পাৰিলে সংসাৰত দুখ আৰু নাই এইখিনি লিখিলে হৈ যাব তাৰপিছত খ নম্বৰ প্ৰশ্নটো কৈছে যে আমাৰ যথাৰ্থ নিঃস্বাৰ্থ ধৰ্মী জীৱন বিশ্ব প্ৰেমে ভৰপূৰ তাৰপিছত বিশ্বৰ সকলো ফাইফনি তাৰ সুখৰ নপৰে অৰ উত্তৰ লিখিম আমি যে প্ৰসংগ উক্ত বাক্যশাৰী আমাৰ পাঠ্যপুথি আপন পাঠৰ অন্তৰ্গত কবি আনন্দ চন্দ্ৰ আগৰৱালাৰ ৰচিদ সুখ নামৰ কবিতাটোৰ পৰা উৎকলন কৰা হৈছে তাৰপিছত লিখিম আমি সংগতি এই কবিতা ফাঁকীয়ে আমাক ইয়াকে অৱগত কৰিছে যে আমি নিঃস্বাৰ্থভাৱে জীৱন কটাব লাগে আমি সকলোকে ভাই ফণী বুলি ভাবিব লাগে তাৰপিছত লিখিম আমি হিংসুক মানুহৰ জীৱন কুকুৰৰ দৰে সেয়া আমি ভাল সৎ হ'ব লাগে ভাল মানুহে সকলোতে সন্মান পায় সেয়া আমি নিস্বাৰ্থভাৱে জীৱন কটাব লাগে বিশ্বৰ সকলো ফাইফনি যেতিয়া হ'ব তেতিয়া আমাৰ সুখৰ অ নপৰে তাৰপিছত সাত নম্বৰত কৈছে আমাৰ যে প্ৰশ্নটো গাই গোটা পেটে ভঁৰাল এই জতুৱা ঠাঁচটোৱে কবিতাটোত কি অৰ্থ প্ৰকাশ কৰিছে পেট শব্দ ব্যৱহাৰ কৰি আন আন জতুৱা ঠাঁচেৰে বাক্য সজা ইয়াৰ ঋতুটো আমি এনেকৈ লিখিম যে গাই গোটা পেটে ফৰাল এই জতুৱা ঠাঁচটোৰ এইটো অৰ্থ প্ৰকাশ কৰিছে যে মানুহক নিজৰ কামতেই ব্যস্ত থাক থাকিব দিয়া নাই আনৰ উপকাৰ সাধন কৰিব দিছে পেটপা তেওঁ অবাগত কোনো কথা নক'বা দেই তেওঁ পেট পোৱা বৰ টান এইখিনি লিখিলে হৈ যাব তাৰপিছত আমাৰ আঠ নম্বৰ প্ৰশ্নটো কৈছে যে বুজা আৰু লিখা প্ৰথমতে আমাক এইখিনি বুজি ল'ব দিছে তাৰপিছত আমাক লিখিব দিছে তাৰপিছত দিছে প্ৰথমটো সেন্দুৰ যক ইয়া ইয়াৰ লিখিম আমি সেন্দুৰীয়া তাৰপিছত ধেমালি জগ ইয়া ইয়াল লিখিম আমি থেমেল থেমালিয়া তাৰপিছত তৰ যক তীৰ্খ ইয়াত লিখিম আমি তৰি তাৰপিছত মানৱ যক তীৰ্খ ইয়াত লিখিম মানৱী তাৰপিছত হৰম যগ দীৰ্ঘই ইয়াত লিখিম আমি থৰ্মী তাৰপিছত সুগন্ধ যক দীৰ্ঘই ইয়াৰ লিখিম আমি সুগন্ধি তাৰপিছত ন নম্বৰ প্ৰশ্নটো কৈছে আমাৰ উদাহৰণ চাই বাকীকেইটা কৰা আমাক প্ৰথমতে এটা কৰাই কৰি দিছে তাৰপিছত এইটো চাই আমাক বাকীখিনি কৰি গুচি যায় ইয়াত দিয়া আছে প্ৰথমটো দিনত কণা ইয়াত লিখিম আমি দিন কণা তাৰপিছত পৰম যি পিতা ইয়াৰ লিখিম আমি পৰম পিতা তাৰপিছত ফাই আৰু ফণী ইয়াৰ লিখিম আমি ফাই ফণী এনেকৈ লিখিম তাৰপিছত বিশ্বলৈ প্ৰেম ইয়াৰ লিখিম আমি বিশ্ব প্ৰেম তাৰপিছত যথা যি অৰ্থ ইয়াৰ লিখিম আমি যথাৰ্থ তাৰপিছত নৰ যৰ আৰু নাৰী ইয়াৰ লিখিম নৰ নাড়ী বা নৰ নাৰী তাৰপিছত দহ নম্বৰ প্ৰশ্নটো কৈছে আমাৰ ভাৱ বহলাই লিখা ক নম্বৰটো কৈছে লোকলৈ বুলি হ'ল পুতি নিজে মৰে ফুটি ইয়াৰ উত্তৰটো আমি এনেকৈ লিখিম যে শোলৰ কাম হ'ল বিন্ধা ই আপন পৰ নাজানে ঈষা পৰায়ণ লোকে আনক পিন্ধক বুলি অহা যোৱা কৰা বাটত বা পাৰিৰ থাপত শোল পুতি থয় কিন্তু কেতিয়াবা পাহৰাতে সেইফালে গ'লে নিজে সেই শোলত পৰি আঘাত পাব লগা হয় অৰ্থাৎ ওপৰক আঘাত দিবলৈ চিন্তা কৰোঁতে নিজে সেই আঘাত পাব লগা হয় সেয়ে আনৰ অৰ্হিত চিন্তা কৰা অযুগত তাৰপিছত এশ নম্বৰটো কৈছে আপন ভালেই জগত ভাল ইয়াৰ উত্তৰটো আমি এনেকৈ লিখিম যে নিজৰ ওপৰতে সমস্ত পৃথিৱী নিজে যদি সৎ হ'ব পাৰা আনে তোমাক একো হানি কৰিব নোৱাৰে নিজৰ চৰিত্ৰ সততাক লৈয়ে জীৱন কুৱলা মিঠা মাথে মানুহক আপোন কৰি ল'ব পাৰি তেতিয়াহে আনৰ অন্তৰত ঠাই ল'ব পাৰি কাৰণ মানুহেই ভগৱান আনক সুখী কৰিব পাৰিলে নিজেই সুখ পোৱা যায় আৰু আনক অপকাৰ নকৰিলেই কোনেও একো কৰিব নোৱাৰে সেয়ে কোৱা হয় আপন ভালেই জগত ভাল আজিলৈ মানে যদি ভিডিঅ'টো ভাল লাগিছিল লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ